বেছিভাগ অভিভাৱকে আমি ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত নিজৰ সন্তানক পঢ়ুৱাইছোঁ পঢ়ুৱাবই নিশ্চয় আমি অভিভাৱকসকলে নিজৰ সন্তানক কেনেধৰণে সুশিক্ষাৰে শিক্ষিত কৰোঁ সেইটোকে আমি অহনিশে চেষ্টা কৰোঁ গতিকে আমি ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত আমাৰ সন্তানে অধ্যয়ন কৰিছে বুলিয়েই আমি যে চৰকাৰী খণ্ডৰ বিদ্যালয়লৈকে পিঠি দিম সেই কথাটো উচিত নহয় আপুনি মই বা আমাৰ দৰে নিম্ন মধ্যবিত্ত বা মধ্যবিত্ত মানুহে আমি কোন শ্ৰেণীলৈকে ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত আমি পঢ়াব পাৰিম প্ৰথম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে বা আমি যদি ইংৰাজী মাধ্যমত পঢ়াওঁ তেনেহ'লে ক্লাছ ওৱানৰ পৰা ক্লাছ টুৱেলভলৈকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছত আমাৰ সন্তানে যেতিয়া কোনোবাই হয়তো চিকিৎসক হ'ব বিচাৰিব তেওঁ চিকিৎসা মহাবিদ্যালয়ত নামভৰ্তি কৰিব লাগিব কোনোবাই হয়তো অভিযন্তা হ'ব খুজিব তেওঁ অভিযান্ত্ৰিক মহাবিদ্যালয়ত নামভৰ্তি কৰিব বা কোনোবাই তেনেধৰণে স্নাতক বা স্নাতকোত্তৰ ডিগ্ৰীৰে শিক্ষিত হ'বলৈ হ'লে আমাৰ মহাবিদ্যালয় বা বিশ্ববিদ্যালয়ত পঢ়িব এতিয়া মোৰ প্ৰশ্ন হ'ল আমি যিবিলাক মানুহে ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত আমাৰ ছাত্ৰ ছাত্ৰীক পঢ়াইছোঁ এই যিবিলাক নিম্ন মধ্যবিত্ত বা মধ্যবিত্ত আমাৰ মানুহবিলাকে আমি আমাৰ সন্তানক যদি চিকিৎসক হিচাপে গঢ় দিবৰ কাৰণে চিকিৎসা মহাবিদ্যালয়ত যদি পঢ়াওঁ মেডিকেল কলেজত যদি পঢ়াব বিচাৰোঁ তেনেহ'লে প্ৰাইভেট মেডিকেল কলেজত পঢ়াব পাৰিমনে আমাৰ ল'ৰাক যদি আমি ইঞ্জিনিয়াৰ কৰিব খোজোঁ তেনেহ'লে প্ৰাইভেট ইঞ্জিনিয়াৰিং কলেজত আমাৰ মানুহক পঢ়াব পাৰিমনে য'ত প্ৰাইভেট যিবিলাক মেডিকেল কলেজ 1 কোটি টকা পৰ্যন্ত য'ত এডমিশ্যন ফিজ 50 লাখৰ পৰা 70 লাখ পৰ্যন্ত যিবিলাক ইঞ্জিনিয়াৰিং কলেজ সেই ইঞ্জিনিয়াৰিং কলেজত খৰচ হয় গতিকে স্বাভাৱিকতে আমাৰ নিম্ন মধ্যবিত্ত বা মধ্যবিত্ত মানুহে এইটো সম্ভৱ নহয় গতিকে এই চৰকাৰী শিক্ষা ব্যৱস্থাটো সুচল কৰি ৰখাটো আমাৰ প্ৰত্যেকৰে দায়িত্ব সেইকাৰণে মই কৈছোঁ যে চৰকাৰে এই চৰকাৰী খণ্ডৰ শিক্ষা ব্যৱস্থাটোক এনেধৰণে ব্যক্তিগত খণ্ডৰ বিদ্যালয়ক উৎসাহিত কৰিবৰ কাৰণে যি পৰিকল্পনা যুগুত কৰিছে এই পৰিকল্পনা সঠিক নহয় এই পৰিকল্পনাৰ বিৰুদ্ধে আমাৰ ব্যক্তিগত খণ্ডত অধ্যয়ন কৰি থকা ছাত্ৰ ছাত্ৰীৰ অভিভাৱকেই হওক বা আমাৰ চৰকাৰী খণ্ডত বা অধ্যয়ন কৰি থকা অভিভাৱকসকলেই হওক সজোৰে প্ৰতিবাদ কৰাটো উচিত একত্ৰীকৰণ কৰিলে সমস্যাটো সমাধান নহয় কেনেধৰণে একত্ৰীকৰণ কৰিলে সমস্যাটো সমাধান নহয় সমস্যাটো ক'ত বেমাৰটো ক'ত আচলতে সেই কথাটো আমাৰ চৰকাৰে এতিয়ালৈকে প্ৰশ্নটনকৈ উলিয়াবই নোৱাৰিলে যে আজিৰ তাৰিখত কিয় একত্ৰীকৰণ কৰিবলগীয়া হৈছে যে ছাত্ৰ ছাত্ৰীৰ অভাৱ বিদ্যালয়ত বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ অভাৱ কিয় হ'ল আমাৰ অভিভাৱকে চৰকাৰী খণ্ডৰ বিদ্যালয়বিলাকলৈকে নপঠিয়ালে কিয় নপঠিয়ালে আমাৰ একেবাৰে প্ৰাথমিক পৰ্যায়ৰ কথাটো যদি ধৰোঁ তেনেহ'লে নলবাৰীতে বহু এনেধৰণৰ শিক্ষা প্ৰতিষ্ঠান আছে প্ৰাথমিক শিক্ষা বিদ্যালয় আছে প্ৰাথমিক বিদ্যালয় আছে এই বিদ্যালয়বিলাকত হয়তো ক'ৰবাত এজন শিক্ষক আছে ক'ৰবাত হয়তো দুজন শিক্ষক আছে ক'ৰবাত হয়তো তিনিজন শিক্ষক আছে কিন্তু প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈকে 5টা শ্ৰেণীত এজন বা দুজন বা তিনিজন শিক্ষকে কেনেধৰণে পাঠদান কৰিব পাৰিব গতিকে শ্ৰেণীৰ প্ৰতি যদি শিক্ষক হ'লহেঁতেন তাৰ যদি আন্তঃগাঁথনি উন্নয়ন হ'লহেঁতেন আমাৰ যদি পাঠ্য মানে যিবিলাক প্ৰাইভেট স্কুল আছে সেই স্কুলবিলাকৰ দৰে যদি আমাৰ তাতে ল'ৰা ছোৱালীয়ে খেলিব পৰাকৈ যদি কি মানে এখন পাৰ্ক থাকিলেহেঁতেন ল'ৰা ছোৱালীয়ে খেলিব পৰাকৈ অন্যান্য যিবিলাক আমাৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয়বিলাকে যেনেধৰণে যিবিলাক খেলা ধূলা কৰিবৰ কাৰণে যিবিলাক তাতে সা সামগ্ৰী ৰাখে সেই সামগ্ৰীবিলাকো যদি আমাৰ চৰকাৰী খণ্ডতেই পালেহেঁতেন বা আমাৰ শ্ৰেণীকোঠাবিলাক যদি বিদ্যালয় খণ্ড আমাৰ প্ৰাইভেটৰ বিদ্যালয়বিলাকৰ নিচিনা যদি হ'লহেঁতেন তেনেহ'লে তালৈকে পঠিয়ালে শিক্ষক যদি প্ৰাইভেট স্কুলবিলাকৰ দৰেই থাকিলেহেঁতেন তেনেহ'লে নিশ্চিত তালৈকে পঠিয়ালেহেঁতেন গতিকে চৰকাৰে দীৰ্ঘদিন ধৰি আচলতে পৰিকল্পনাটো অভাৱ হৈছে আজি ব্যক্তিগত খণ্ডৰ বিদ্যালয়বিলাকত কি কি আছে তাত বাস্কেটবলৰ ফিল্ড আছে মানে বেডমিণ্টন কোৰ্ট আছে অন্যান্য ল'ৰা ছোৱালীয়ে খেলিবৰ কাৰণে যিবিলাক খেলা ধূলা কৰাৰ তাতে আজি ধৰি লওক যিবিলাক সা সঁজুলি আছে সেই সা সঁজুলিবিলাক আছে ক্লাছৰুম একেবাৰে ধুনীয়া ফেন ইত্যাদি সকলোবিলাক আছে তাৰপিছত আমাৰ কিন্তু চৰকাৰী পৰ্যায়ৰ যিবিলাক আনহেলাগে গুৱাহাটীতে যিকেইখন বিদ্যালয় বন্ধ কৰি দিছে সেই বিদ্যালয়বিলাকতে চাওক একেবাৰে দিছপুৰৰ কাষতে লাগি থকা গোপালবড়ো গোপালবড়ো স্কুলৰ আন্তঃগাঁথনি কি তাত দিছপুৰতে লাগি থকা যিখন স্কুল সেই স্কুলখনে যদি চৰকাৰে ৰাখিব নোৱাৰে তেনেহ'লে চৰকাৰ চৰম বিফল হৈছে